Hello students, welcome to my class. Aji ami arambho korim notun oddhay chapter 5 samantar pragati jak arithmetic progression boli koa jay ingrajit. To ei video tur joriyote ami sampurna chapter 2 samantar pragatit nu ki ase asolote ami janiboloi chesta korim. Thik ase, to ei video te tumaloke oti mon di saba jate tumaloke kotha bur bujibo aru pichot ami jetia ami onuhiloni bilak start korim tetia onuhiloni bilak korute tumaloke jate sohoj feel kora. Thik ase? তো এই ভিডিওটো খুবই ইম্পর্টেন্ট গতিকে তোমালোকে ভালকে মন দি সাবা ঠিক আছে স্টুডেন্টস আমি আলোচনা কৰি থকা সমান্তৰ প্ৰগতি চ্যাপ্টাৰটো খুবই সহজ ইয়াত মার্কছ উঠা বলে অতি সহজ তো এটো ভালকে সাবা যাতে সম্পূৰ্ণ মার্কছ ইয়াৰপা তোমালোকে ফাইনালত কেৰি কৰিব পাৰা ঠিক আছে তো সমান্তৰ প্ৰগতি এৰিথমেটিক প্ৰগ্ৰেছনক আমি শর্টকাটত এপি বুলি পিছত আমি জানিম এপি বুলি আমি লিখিম ঠিক আছে তো ইয়া তোমালোকে দেখি আছে কিছমান সংখ্যাৰ তালিকা মই দি থৈছো তো সংখ্যাৰ তালিকা বিলাক ভালকৈ মন কৰিলে দেখা পাবা ইয়াত মই প্ৰথমতে লিখিছো 1 2 3 4 5 তাৰপিছত লিখিছো 2 4 6 8 5 10 15 20 25 এনেকে তাৰপিছত যে এনেকে বাঢ়িয়ে যাব তেনেকৈ নহয় উলটা কৈ লিখিব পাৰো 100 90 80 70 60 এনেকে গবলে 50 এনেকে 40 আহি থাকিব আৰু তো ডট ডট দিছো মানে আৰু বহুত আছে অফিমলৈ গৈ আছে তো যেন হোক ইয়াতে ভালকৈ লক্ষ্য কৰিলে দেখা পাম যে প্ৰত্যেকটো তালিকাতে এতে সাইটা তালিকা দিছো সংখ্যা প্ৰত্যেকটো তালিকাতে এটা নির্দিষ্ট ক্রম আছে নির্দিষ্ট তোমালোকে ভালকৈ মন কৰিলে দেখা পাবা ক্রমটো যে প্ৰথম এটো প্ৰথমটো আমি লৈছো জানিবা ইয়াত প্ৰথমটো 1 2 3 4 5 একৰ লগত কি যোগ কৰিলে 2 হ'ব বা 2 ৰ লগত কি যোগ কৰিলে 3 হ'ব 3 ৰ লগত কি যোগ কৰিলে 4 হ'ব 4 ৰ লগত কি যোগ কৰিলে 5 হ'ব তাৰমানে প্ৰত্যেকটোতে এটা নির্দিষ্ট সংখ্যা আছে নহয় জানো প্ৰথম পদটোৰ লগত এইলাকে প্ৰত্যেককে এটা এটা পদ বুলি কোৱা যায় কমা বিলাক দি প্লে সেপারেট কৰা আছে যে তো প্ৰত্যেকটোকে এটা এটা পদ বুলি কোৱা যাব এই এনে ধৰণৰ তালিকা বিলাক তো প্ৰথম পদৰ লগত আমি কি যোগ কৰিব লাগিব প্ৰথম পদ আছে ইয়াতে 1 তে দ্বিতীয় পদটো পাবলৈ হলে 1 ৰ লগত 1 প্লাস কৰিলে 2 হ'ব তৃতীয় পদটো পাবলৈ হলে 2 ৰ লগত 1 কৰিলে 3 হ'ব চতুৰ্থ পদ পাবলৈ হলে 3 ৰ লগত প্লাস 1 কৰিলে 4 হ'ব তো তেনেকে আমি গৈ থাকিম তো ইয়াতে আমি দেখা পাইছো যে এটা নির্দিষ্ট সংখ্যা কি যোগ কৰা হৈছে পিছৰ পদটো পাবলৈ আগৰ পদটোৰ খতে কি যোগ কৰা হৈছে 1 যোগ কৰা হৈছে ঠিক সেই ধৰণে আমি 2 নম্বৰত দেখা পাম যে ইয়াত পিছৰ পদটো পাবলৈ হলে আগৰ পদটোৰ লগত কি যোগ কৰা হৈছে 2 যোগ কৰা হৈছে ইয়াতে হয়নে 2 যোগ 2 4 4 যোগ 2 6 6 যোগ 2 8 এনেকে গৈ থাকিব আৰু ইয়া পিছৰ পদটো কি হ'ব নিশ্চয় তোমালোকে উলিয়াব পাৰিবা তো তোমালোকে নিশ্চয় অতি সহজতে কৰিব পাৰিবা যে 8 ৰ লগত 2 প্লাস কৰিলে কিমান হ'ব 10 হ'ব 10 ৰ লগত 10 2 প্লাস কৰিলে 12 হ'ব এনেকে গৈ থাকিব নহয় জানো তাৰ পিছৰটো ভালকৈ লক্ষ্য কৰা ইয়াতে তোমালোকে নিশ্চয় গম পাই গৈছা 5 10 15 20 25 ইয়াৰ পিছৰ পদটো কি হ'ব নিশ্চয় 30 হ'ব নহয় জানো তে 5 ৰ লগত 5 যোগ কৰিলে 10 হ'ব 10 ৰ লগত 5 যোগ কৰিলে 15 হৈছে 15 ৰ লগত 5 প্লাস কৰিলে 20 হ'ব তেনেকে 25 ৰ লগত 5 প্লাস কৰিলে 30 হ'ব 30 লগত 5 প্লাস কৰিলে 35 হ'ব এনেকে পিছৰ পদকেটা তোমালোকে নিশ্চয় লিখিব পাৰা নহয় জানো তো ইয়াতে আকো দেখা পাই আছো যে 100 আছে 90 আছে 80 আছে 70 আছে 60 তাৰ মানে তোমালোকে গম পাই গৈছা ও 10 10 10 10 কৈ কমি গৈ আছে নহয় জানো প্ৰত্যেকতে 10 কৈ কমি গৈ আছে তো 60 ৰ পিছৰ পদটো যদি তোমালোকক যদি কোনবাই কয় 60 ৰ পিছত আগত 70 আছে তাৰ পিছত 60 আছে তাৰ পিছত কি হ'ব তো তোমালোকে নিশ্চয় এটো 10 কমাই দিবা 50 হ'ব 50 ৰ পিছৰ পদটো কি হ'ব 10 কমাই দিবা 40 হ'ব তো এনেকুৱা নিৰ্দিষ্ট সংখ্যা এটা যোগ বা বিয়োগ কৰিলে পিছৰ পদটো আমি পাই গৈ থাকোঁ নহয় জানো এনেকুৱা ধৰণৰ সংখ্যাৰ তালিকাবিলাকক আমি কওঁ সমান্তৰ প্ৰগতিত থকা ঠিক আছে প্ৰগতিৰ সংজ্ঞাটো আমি যদি ক'ব যাওঁ যে এটা সমান্তৰ প্ৰগতি এনে কিছুমান সংখ্যাৰ এখন তালিকা যিখনৰ প্ৰথম পদটোৰ বাহিৰে বাকী আটাইবোৰ পদে আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায় এতিয়া এই কথাটো মনত ৰাখিব লাগিব এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি বা আমি বিয়োগো কৰিছিলোঁ এটা নহয় জানো বিয়োগটো আমি যোগ বুলি ক'ব পাৰোঁ এতিয়া আমি ধৰি লওঁ ফাইভৰ লগত প্লাছ প্লাছ ফাইভ পজিটিভ ফাইভৰ লগত মাইনাছ টু যোগ কৰা বুলি ক'লে কি কৰিব লাগিব ন এইটোতো আৰু এটা যোগ এটা বিয়োগ আমি মাইনাছে কৰিব লাগিব নহয় জানো কথাটো তো আমি এই নিৰ্দিষ্ট সংখ্যাটোৰ কথা কৈ আছিলোঁ এই নিৰ্দিষ্ট সংখ্যাটোক সমান্তৰ প্ৰগতিটোৰ সাধাৰণ অন্তৰ বুলি কোৱা যায় মন কৰিবা তো ষ্টুডেণ্টছ এতিয়া আকৌ আমি এই তালিকাবিলাকলৈ আহিলোঁ প্ৰথম তালিকাটোত এতিয়া সাধাৰণ অন্তৰ কি হ'ব তোমালোকে ক'ব পাৰিবানে ঠিক আছে তো আকৌ ইয়াতে আমি নিৰ্দিষ্ট সংখ্যা যোগ কৰি কৰি গৈছিলোঁ প্ৰথম পদটো 1 প্ৰথম পদৰ লগত 1 যোগ কৰিলে দ্বিতীয় পদ 2 পাই আছোঁ দ্বিতীয় পদ 2 ৰ লগত 1 প্লাছ কৰিলে 3 পাই আছোঁ তো আমি প্ৰত্যেকতে 1 ডিফাৰেঞ্চ আছে নহয় জানো তো ডিফাৰেঞ্চটো কিমান আছে 1 অৰ্থাৎ 1টো আমি প্ৰত্যেক পদৰ লগত প্লাছ কৰি দিলে পিছৰ পদটো আমি পাই গৈ থাকোঁ
তো সেই পদটোক আমি সেই যে নির্দিষ্ট সংখ্যাটো যিটো আছে সেই নির্দিষ্ট সংখ্যাটো সাধারণ অন্তর বুলি কোৱা যায় এতে সাধারণ অন্তর কিমান হ'ব তেনহলে এটো সাধারণ অন্তর কিমান হ'ব ইয়াতে তো আমি গম পাই গলো ইয়াত 1 হ'ব ঠিক আছে আৰু এইটো সাধারণ অন্তর কিমান হ'ব আমি গম পাই গলো ইয়াতে সাধারণ অন্তর কিমান 2 হ'ব হয়নে ইয়াতে সাধারণ অন্তর কিমান হ'ব আমি গম পাই গৈছো ইয়াত সাধারণ অন্তর কিমান হ'ব 5 হ'ব ইয়াতে তে কিমান হ'ব সাধারণ অন্তর সাধারণ অন্তর ইয়া 10 নহয় কিন্তু 10 কমি গৈ আছে নহয় জানো তো গদি সাধারণ অন্তর কিমান হ'ব মাইনাস 10 ইয়া কমি গৈ আছে কমা মানে তো আমি জানো যে মাইনাস সিন নহয় জানো কমি যোৱা মানে তো আমি এনেকে আমি সাধারণ অন্তর বিলাক তো এটো তেতিয়া 4 নম্বৰ তালিকাত প্ৰথম পদ কি প্ৰথম পদ হৈ গল 100 আৰু সাধারণ অন্তর কি সাধারণ অন্তর হৈ গল মাইনাস 10 এতিয়া 3 নম্বৰ তালিকাত প্ৰথম পদ কি প্ৰথমতে যি সংখ্যা আছে হেটোৱে প্ৰথম পদ তো প্ৰথমতে 5 আছে তো প্ৰথম পদ 5 আৰু সাধাৰণ অন্তৰ কিমান এফালে 5 আছে ইয়াত সোৱা ষ্টুডেন্টছ 5 আৰু 6 দুটা তালিকা আকৌ মই দিলোঁ ইয়াতে গোটেইবিলাক 3 3 3 3 দিছে এটো সমান্তৰ প্ৰগতিত আছে নে নাই বাৰু তো ইয়াতো সমান্তৰ প্ৰগতিত আছে কাৰণ 3 ৰ লগত 0 প্লাছ কৰিলে 3 পাম এই 3 ৰ লগত আকৌ 0 প্লাছ কৰিলে 3 পাম 0 এই 3 ৰ লগত আকৌ 0 প্লাছ কৰিলে 3 পাম তো গোটেইবিলাক যদি একে সংখ্যা থাকে তেনহলে ডিফাৰেন্সটো মানে কিমান আছে সাধাৰণ অন্তৰটো কিমান আছে ইয়াতে 0 আছে গতিকে এটো সমান্তৰ প্ৰগতিত আছে যে সমান্তৰ প্ৰগতিত কি আছে সাধাৰণ অন্তৰবিলাক সবতে যদি আমি সকলোতে যদি একে পাও তেনহলে সেইটো সমান্তৰ প্ৰগতিত থকা বুলি কম ঠিক আছে তো এটো সমান্তৰ প্ৰগতিত আছে ইয়াৰ সাধাৰণ অন্তৰটো কিমান হ'ব সাধাৰণ অন্তৰ শর্টকাটত লিখিলো সাধাৰণ অন্তৰ কিমান হ'ব ইয়াতে 0 প্ৰথম পদ কিমান 3 এতিয়া 6 নম্বৰ তালিকাখন সোৱা ইয়াতে -3 -2 -1 0 এনেকে গৈ আছে তো ইয়াতো এর সমান্তৰ প্ৰগতিত আছে নে নাই নিশ্চয় আছে -3 ৰ লগত +1 কৰি দিয়া এতিয়া -3 ৰ লগত +1 কৰিলে কিমান হ'ব -2 হ'ব -3 +1 এনেকে যদি থাকে তুমি যদি কল্পনা কৰা -3 +1 এটা মাইনাস এটা প্লাস থাকিলে সদায় আমি বিয়োগে কৰিম তো এটো কিমান হ'ব -2 আকৌ এই -2 ৰ লগত আমি আকৌ +1 যদি কৰো কি পাম আমি -1 পাম নহয় জানো এটা প্লাস এটা মাইনাস থাকিলে মাইনাস হ'ব তো জি ডাঙৰ তাৰে চিনটো আহিব তো ইয়াতে -3 টো ডাঙৰ 1 তকৈ গতিকে 3 ৰ পাৱাৰ বেছি গতিকে তাৰ চিনটো ইয়াৰ লগত থাকি যাব 2 আৰু 1 ৰ ভিতৰত 2 টো ডাঙৰ গতিকে তাৰ চিনটো থাকি যাব আকৌ এতিয়া আমি প্ৰথম পদটোৰ লগত +1 প্লাস কৰিলো দ্বিতীয় পদটো পালো দ্বিতীয় পদটোৰ লগত +1 প্লাস কৰিলো তৃতীয় পদটো পালো তৃতীয় পদটোৰ লগত আমি +1 কৰি চাও কি পাম তো -1 +1 তো 0 হয় এটো পাই আছো নহয় জানো ঠিক সেই ধৰণে আমাৰ গৈ থাকিব তো ইয়াৰ পিছৰ পদটো কি হ'ব 0 ৰ লগত +1 কৰিম তে 1 হ'ব তাৰ পিছৰ পদটো কি হ'ব 1 ৰ লগত 1 প্লাস কৰিম 2 হ'ব তাৰ মানে ইয়াত আমাৰ পদবিলাক যদি আৰু লিখিবলৈ কয় তেনহলে তুমি নিশ্চয় কিমান লিখিব লাগিব ইয়াৰ পিছত 1 লিখিব লাগিব 1 ৰ পিছত কি লিখিব লাগিব 2 লিখিব লাগিব তো তেনেকৈ তাৰ মানে ইয়াতে সাধাৰণ অন্তৰ কি আছে সাধাৰণ অন্তৰ আছে ইয়াতে সাধারণ অন্তর কি আছে 1 আছে তো প্রথম পদটো কি -3 আর সাধারণ অন্তর কি আছে 1 আছে ঠিক আছে তো নিশ্চয় তোমালোকে সমান্তর প্রগতি অকমান হলেও বুঝি পাইছা এতিয়া তো ছাত্র ছাত্রী আমি সমান্তর প্রগতি বা এপি অ্যারিথমেটিক প্রগ্রেশন আমি দুই ধরনের পাও সসীম সমান্তর প্রগতি ফাইনাইট এপি আর অসীম সমান্তর প্রগতি ইনফাইনাইট এপি তো সসীম আর অসীম একো ডিফারেন্স নাই যদি আমার সমান্তর প্রগতির থকা তালিকাটো সংখ্যাৰ তালিকাটো যদি ডট ডট দি পেলাই লিখা গৈছে তাৰ মানে আৰু সংখ্যা আছে ইয়াৰ পিছফালে এনেকৈ ক্ৰমত আৰু গৈ থাকিব সংখ্যাবিলাক সেইকাৰণে এইটো কি কোৱা হৈছে যে এইটো শেষ হোৱা নাই আৰু আছে তো এইটো অসীম বুলি কোৱা হৈছে অসীমলৈ এইটো ব্যাপি আছে ঠিক আছে তো এইটো তাকো কোৱা দেখা গৈছে যে ইয়াতে ডট ডট নাই অৰ্থাৎ অন্তিম পদটো আমি গম পাওঁ যে এই তালিকাটোৰ অন্তিম পদটো কি তুমি ক'ব পাৰিবা যে 9 কিন্তু ইয়াত ক'ব নোৱাৰিবা যে এই তালিকাটোৰ অন্তিম পদটো কি এতিয়া ছাত্র ছাত্রী এই দুটা কথা আমি মনত রাখিব লাগিব যে গোটেই বিশ্বয় সমান্তর প্রগতির প্রথম পদটুক এ রে বুঝায় এ রে সূচিত করে তারপর সাধারণ অন্তর বলে কলে তাক আমি ডি রে সূচিত করব ঠিক তো ছাত্র ছাত্রী এতিয়া অকমান ভালকে মন দিবা ইয়াত লিখিছো যদি এটা এপির প্রথম পদ এ আর সাধারণ অন্তর ডি হয় তেন্তে প্রথম পদ এ ওয়ান বুলি কোৱা হৈছে এইটো বুজাবৰ কাৰণে প্ৰথম পদটোতো ইয়াত ঘোষণা কৰাই হৈছে এ বুলি নহয় জানো তো প্ৰথম পদ এ ওৱান টু আমি এ ওৱান টুৰে বুজাইছোঁ এ ওৱান টু এ তো দ্বিতীয় পদ এ টু দ্বিতীয় পদটোনো আমি কেনেকৈ লিখিম এ প্লাছ ডি মন কৰিবা দ্বিতীয় পদ এ টু এ ওৱান টুৱে প্ৰথম পদটোক বুজায় যিটো এ হয় ইয়াত কোৱা হৈছে আৰু এ টুৱে দ্বিতীয় পদটোক বুজায় যিটো এ প্লাছ ডি তৃতীয় পদটোক আমি কি বুলি ক'ম এ প্লাছ 2D মন কৰিবা ইয়াত আৰু তেনেকৈ গৈ গৈ তৃতীয় চতুৰ্থ পঞ্চম
ষষ্ঠ সপ্তম পদটো কি হ'ব তেনেহ'লে ইয়াত দেখা পাই আছা প্ৰথম পদত অকল এ আছে দ্বিতীয় পদ এ টু মানে এটা ডি চোৱাচোন এ টু যেতিয়া হ'ল তেতিয়া দ্বিতীয় পদটো কি আমি এ প্লাছ ডি তৃতীয় পদ এ থ্ৰী আছে এ থ্ৰীটো অকণমান তলত লিখিব লাগে এ থ্ৰী এ প্লাছ কি হৈ আছে দুটা ডি এ প্লাছ দুটা ডি তো তেনেকৈ সপ্তম পদটো আমি কি লিখিম এ প্লাছ ছিক্স ডি ঠিক আছে মন কৰিছা তো আমাৰ দশম পদটো কি হ'ব তেনেহ'লে এ প্লাছ নাইন ডি তো তেৰতম পদটো থাৰ্টিনতম পদটো কিমান হ'ব এ প্লাছ নিশ্চয় গম পাইছা এতিয়া তোমালোকে ক'ব পাৰিবা টুৱেল্ভ ডি নহয় জানো কথাটো কোৱাৰ তাৎপৰ্য এইটোৱে যদি তোমাক কয় যে এনেকৈ যদি এটা এ পিৰ প্ৰথম পদ দিয়া আছে ধৰা এ পি এটাৰ এ পি মানে সমান্তৰ প্ৰগতি অকণমান আগতে ক'লোঁ মই শ্বৰ্টকাটত এ পি বুলি ক'ম এ পিৰ তোমাক ধৰা এটা কুৱেশ্যন এটা দিয়া আছে এ পিৰ প্ৰথম পদ এটা দিয়া আছে ধৰি লৈছোঁ টু আৰু সাধাৰণ অন্তৰ দিয়া আছে সাধাৰণ অন্তৰ এনেকৈ দিয়া আছে ধৰি লৈছোঁ ফাইভ ঠিক আছে তেনেহ'লে ইয়াৰে দ্বিতীয় পদটো লিখা এতিয়া তো এ পিৰ প্ৰথম পদটো টু সাধাৰণ অন্তৰ ফাইভ দ্বিতীয় পদটো লিখা তোমাক কৈছে কুৱেশ্যনত দ্বিতীয় পদটো লিখা তেনেহ'লে তুমি লিখিব এ টু এ টু ইকুৱেল টু এ প্লাছ ডি তো এইটো যদি তোমাৰ মনত থাকে তেনেহ'লে এ প্ৰথম পদ দিয়া আছে টু সাধাৰণ অন্তৰ দিয়া আছে ডি মানে সাধাৰণ অন্তৰ ফাইভ তো কিমান হ'ব ছেভেন তোমাক ক'লে যে এঘাৰতম পদটো লিখা তো এ ইলেভেন এ ইলেভেন মানে কি এ প্লাছ এটা ডি কম থাকিব এ আছে এঘাৰ এঘাৰতম পদটো লিখিব লাগে তো আমি কেইটা ডি ল'ব লাগে দহটা ডি ঠিক আছে মন কৰিছিলানে ইয়াতে এ টু মানে এ প্লাছ ডি এ থ্ৰী মানে এ প্লাছ টু ডি এ থ্ৰী মানে কি তৃতীয় পদ সপ্তম পদ যেতিয়া লিখিছিলোঁ ছয়টা ডি লিখিছোঁ দশম পদ যেতিয়া লিখিছোঁ নটা ডি লিখিছোঁ মন কৰিছিলে তো ইয়াতে আমি এঘাৰতম পদটো যদি তোমাক লিখিব দিয়ে তেনেহ'লে কিমান ল'ব লাগিব এ প্লাছ টেন ডি তো এ মানে কিমান দিয়া আছে প্ৰথম পদ টু দিয়া আছে আৰু টেন ডি মানে ডি মানে কিমান দিয়া আছে টেন ইনটু ডি ডি মানে কিমান দিয়া আছে ফাইভ সাধাৰণ অন্তৰ তো কিমান হ'ব এইটো টু প্লাছ এইটো ফিফটি তো কিমান হ'ব এঘাৰতম পদটো এই কিমান হ'ব ফিফটি টু হয়নে তো এনেকৈ আমি উলিয়াব পাৰোঁ নিৰ্দিষ্টকৈ পদবিলাক ঠিক আছে তো সেইকাৰণে এইবিলাক আমি জানিব লাগিব মনত ৰাখিবলৈ একেবাৰে সহজ প্ৰথম পদটোক আমি এ বুলি কওঁ দ্বিতীয় পদটোক এ প্লাছ ডি তৃতীয় পদ তিনি নম্বৰ পদ তৃতীয় পদ মানে কি তৃতীয় তিনি নম্বৰ পদ তাৰমানে এ প্লাছ দুটা ডি তো চতুৰ্থ পদ বুলি ক'লে এ প্লাছ তিনিটা ডি তো সপ্তম পদ বুলি ক'লে এ প্লাছ ছয়টা ডি এশতম পদ বুলি ক'লে এশতম পদটো উলিওৱা বুলি ক'লে এ প্লাছ নাইণ্টি নাইন ডি তোমাৰ মনত আহি যাব লাগিব তো সেইধৰণে এই ক্ৰমবিলাক তো আমাৰ মনত ৰাখিব লাগিব মানে ইজিলি এতিয়া নিশ্চয় তোমালোকৰ মনত থাকি গৈছে অকণমান তোমালোকে কেৱল চিন্তা কৰিলে হ'ল মনে মনে চিন্তা কৰিবা ভাবিবা তো ছাত্ৰ ছাত্ৰী এনেকৈ গৈ গৈ আমাক যদি কয় এনেকৈ গৈ আছোঁ দে আমি নাজানো এতিয়া এনতম পদটো কিমান হ'ব এতিয়া সমান্তৰ প্ৰগতিটোৰ এনতম পদ এনেকৈ এন মানে এটা চলক আৰু তোমাৰ এশতম পদ এহাজাৰতম পদ নহয় জানো তো এনতম পদটো কি হ'ব তো এ এন ইয়াক আমি বুজাওঁ এ এন ঠিক আছে এ এন এ প্লাছ এতিয়া দেখিছোঁ থাৰ্টিন থাৰ্টিনতম পদ এ থাৰ্টিন হওঁতে এ প্লাছ টুৱেল্ভ ডি অৰ্থাৎ থাৰ্টিন মাইনাছ ওৱান টুৱেল্ভ ডি লিখিছোঁ হয়নে দশম পদ যেতিয়া এ টেন আছিলে এ টেন মানে এ প্লাছ নাইন মানে কি টেন মাইনাছ ওৱান নাইন মানে কি টেন মাইনাছ ওৱান এতিয়া যেতিয়া সপ্তম পদ লিখিছিলোঁ এতিয়া যেতিয়া সপ্তম পদ লিখিছোঁ নিশ্চয় চোৱা সপ্তম পদ এ ছেভেন এ প্লাছ ছেভেন মাইনাছ ওৱান ছিক্স মানে কি ছেভেন মাইনাছ ওৱান ছিক্স ডি নহয় জানো ঠিক সেইধৰণে আমি যেতিয়া এনতম পদ লিখিম এনতম পদ মানে যিকোনো পদ হ'ব পাৰে এহাজাৰ হ'ব পাৰে দুহেজাৰ হ'ব পাৰে নহয় জানো তো এনতম পদ এ এন টু এ প্লাছ কিমান হ'ব তেনেহ'লে নিশ্চয় গম পাই গৈছা আমি কি কৰিব লাগে এন মাইনাছ ওৱান যিহেতু এনটো সংখ্যা নহয় সংখ্যা হ'লেতো আমি এনেকৈ আমি বিয়োগ কৰি পেলাই উলিয়াই দিব পাৰিলোঁ হয় টুৱেল্ভৰ নিচিনাকৈ নাইনৰ নিচিনাকৈ তো এনটো আমি সংখ্যা নহয় গতিকে এন মাইনাছ ওৱান ইনটু ডি লিখিম ঠিক আছে তো এনতম পদটো সমান্তৰ প্ৰগতিৰ এনতম পদটো এইটো আমি মনত ৰাখিব লাগে এইটো বিশেষকৈ এটা ফৰ্মুলা হয় তো যিয়ে নহওক এতিয়া আমি সাধাৰণ আৰ্হিটো লিখিম তো এইটো হ'ল আমাৰ সমান্তৰ প্ৰগতি বা এ পিৰ সাধাৰণ আৰ্হিটো হৈ গ'ল এইটো প্ৰথম পদটো এ দ্বিতীয় পদটো এ প্লাছ ডি তৃতীয় পদটো এ প্লাছ থ্ৰী ডি এনেকৈ গৈ থাকিব ঠিক আছে এতিয়া সমান্তৰ প্ৰগতিৰ এনতম পদটো ভেৰি ইম্পৰ্টেণ্ট এইটো ফৰ্মুলা আমি মনত ৰাখিব লাগিব গোটেইকেইটাই আমি মনত ৰাখিব লাগিব তো আমাৰ সমান্তৰ প্ৰগতিৰ এনতম পদটো আমি যাক আমি এ এনেৰে সূচাওঁ এ এন এনেকৈ এ এন কিতাপত দেখা পাবা তোমালোকে তো
এই এনটো আমি অকমান আগতে লিখিছিলোঁ সমান্তৰ প্ৰগতি এনতম পদটো ওপৰৰ পৰা যেনেকে লিখিছিলোঁ সেই ধৰণে আহি আহি এটো এনৰ কাৰণে এনেকে a + n - 1 * d হ'ব নহয় জানো তো হেতু এনতম পদটো an = a + n - 1 * d নিশ্চয় তোমালোকৰ মনত আছে a মানে কি আছিল আৰু d মানে কি আছিল ইয়াতে n মানে কি হয় এই a মানে হৈ গ'ল ইয়াৰ প্ৰথম পদ সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ আৰু n মানে হৈ গ'ল এটো পদর সংখ্যা n জেনেকে আমি এটো 13 তম পদ পদর সংখ্যা কোন নম্বর পদটো হয় 13 তম পদটো হয় তার মানে চেয়ারর নাম্বার ধরি লৈছো আমি যেতে থিয়েটার সেটার সাবন আমাৰ টিকেট নম্বর থাকে নির্দিষ্ট হেৰিতে আমি বহিব পাৰিম নহয় জানো তেনেকৈ ধৰি লৈ এটো চেয়ারর নম্বর 13 তম দহম সপ্তম তৃতীয় এইবিলাক হল চেয়ারর নাম্বার ধৰি লৈছো পদর নাম্বার হে কাৰণে কো হয় পদর নাম্বার তো n মানে কি বুজাবো এটো পদর সংখ্যা বুজায় এটো পদর সংখ্যা তো কোন নম্বর পদটো হয় ঠিক আছে আর ডি ডি টু হৈ গলে এটো তো আমি জানো এ আর ডি টু অকমান আগতে আমি ডিসকাস কৰিছো প্রথম পদ আর এটো সাধারণ অন্তর ঠিক আছে তো এ এন মানে কি হয় এন তম পদ এ এন টু কি বুঝে এন তম পদ এ 11 টু কি বুঝাবো তেন হলে 11 তম পদ এ 100 টু কি বুঝাবো তেন হলে 100 তম পদ বুঝি পাইছা ঠিক আছে ক্লিয়ার হৈছে নিশ্চয় তো আমি এই ফর্মুলাটো আমি মনত রাখিব লাগিব an = a + n - 1 * d এতিয়া আমি আলোচনা কৰিম সমান্তৰ প্ৰগতিৰ এনতম পদটোৰ যোগফল যাক আমি বুজাও s s মানে sum sum ইংৰাজী শব্দ sum sumৰ পৰা s লোৱা হৈছে তো সমান্তৰ প্ৰগতিৰ এনতম পদটোৰ যোগফল এনতম শব্দটো এই এনতম n মানে হে পজিচনটো বুজাবৰ কাৰণে আমি এতিয়া ইয়াত s ৰ তলত এনেকে n লিখো তাৰ মানে আমি বুজি যাও যে n তম পদৰ যোগফল এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব n / 2 twice a + n - 1 ব্ৰেকেটৰ ভিতৰত ইনটু d এটো আমি মনত ৰাখিব লাগে ঠিক আছে তো এই দুটা ফৰ্মুলা আমি এটো যোগফলৰ ফৰ্মুলা সমান্তৰ প্ৰগতিৰ যোগফলৰ ফৰ্মুলা sn = n / 2 twice a + n - 1 ইনটু d আৰু সমান্তৰ প্ৰগতিৰ এনতম পদটো হৈ গ'ল এনতম পদটো সেই নিৰ্দিষ্ট পদটো এনতম পদটো an = a + n - 1 ইনটু d আর সমান্তর প্রগতির এনতম পদটোর যোগফল তার মানে সেই পদটো লয় যোগফল কিমান হব এতিয়া ধরে লৈছো আমি সরুতে নেওতা পড়িছিল একর পর আমি এখন লৈকে মুখস্থ করেছিল নহয় জানো একর পর এখন লৈকে মুখস্থ করেছিল প্রথমতে আরম্ভনিতে 1 টু 100 আমি মুখস্থ করেছিল তার পিছত আমি এতিয়া কিছুমান যদি কেতিয়াবা যদি চিন্তা হয় না এনেকুৱা যে একর পর 50 লৈ যিমান 1 পর 50 লৈ যিমান সংখ্যা আছে বা 1 পর 100 লৈ যিমান সংখ্যা আছে গোটেইকেইটা যদি আমি প্লাস করে দিব পারো কিমান ওলাব পাৰে কেতিয়াবা তোমালোকে চিন্তা কৰিছানে তো সেইটো আমি এটা এটাকৈ প্লাস কৰি থাকোঁতে বহুত আমাৰ দেৰি লাগিব তো আমি এই ফৰ্মুলাৰ দ্বাৰা সেইটো যোগ কৰিব পাৰোঁ এইটো ফৰ্মুলা হৈ গ'ল যে আমি দেখিছোঁ একৰ পৰা হাণ্ড্ৰেডলৈ সংখ্যাবিলাকৰ গোটেইবিলাক এটা এটা মানে ডিফাৰেঞ্চটো যিটো সাধাৰণ অন্তৰ প্ৰত্যেকতে এক আছে তো একৰ পৰা হাণ্ড্ৰেডলৈ যিবিলাক সংখ্যা আছে গোটেইবিলাক সমান্তৰ প্ৰগতিত আছে যদি সমান্তৰ প্ৰগতিত আছে একৰ পৰা এশলৈ যিমানকেইটা সংখ্যা আছে গোটেইকেইটা সংখ্যাৰ যোগফল কিমান বুলি ক'লে তুমি এই ফৰ্মুলাৰ দ্বাৰা অতি সহজতে অতি সোনকালে পটককৈ উলিয়াব পাৰিবা হয়নে তো এতিয়া আমি এই ফৰ্মুলাটো আমি মুখস্থ ৰাখিব লাগিব তো এই দুটা ফৰ্মুলা আমি প্ৰমাণো কৰিব পাৰোঁ এই প্ৰমাণকেইটা মই পৰৱৰ্তী ভিডিঅ'বিলাকত মই দিম এই দুটা ফৰ্মুলা আমি প্ৰমাণ কৰিবলৈও আহিব পাৰে কেতিয়াবা তো আমি এইটো পিছৰ ভিডিঅ'বিলাকত আমি ডিছকাছ কৰিম মই নিশ্চয় এই দুটা প্ৰমাণটো মই দিম তোমালোকে চাই থাকিবা ঠিক আছে তো এতিয়া যদি আমি এই ফৰ্মুলাটো অকণমান মডিফাই এনেকৈ কৰে যে এ প্লাছ এ এন ঠিক আছে এইটো এছ এন ইকুৱেল টু এ প্লাছ এ এন বুলি লিখা যায় এ এন হৈ গ'ল এনতম পদ তো আমি ইয়াত যদি টুৱাইছ এ আছে এ প্লাছ এ লিখিব পাৰোঁ টুৱাইছ এৰ ঠাইত কি লিখিব পাৰোঁ এ প্লাছ এ লিখিব পাৰোঁ নহয় জানো টুৱাইছ এ মানে আমি কি লিখিব পাৰোঁ এ প্লাছ এ সেইকাৰণে টুৱাইছ এ তো ইয়াতে এ প্লাছ এ হৈ আছে তো এটা এ বাদ দি পেলাই আমি কি ক'ব পাৰোঁ ইয়াতে এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি তাৰমানে এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি মানেতো এ এন তো এটাত বাদ দি পেলাই বাকীখিনিক আমি কি কৰিব পাৰোঁ এ এন বুলি লিখিব পাৰোঁ ঠিক আছে তো এইটো এটা ফৰ্মুলা হৈ গ'ল আকৌ এই এনতম পদটো যদি অন্তিম পদ হয় যদি অন্তিম পদটোক আমি এল এলেৰে ঘোষণা কৰোঁ অন্তিম পদ আমি মই ইয়াতে লিখি দিছোঁ বাৰু অন্তিম পদ যদি অন্তিম পদটো সমান্তৰ প্ৰগতিৰ অন্তিম পদটো যদি এল হয় স্মল এল লেটাৰ কৈছোঁ এইটো যদি সমান্তৰ প্ৰগতিটোৰ অন্তিম পদটো এল হয় এলটো আমি যদি জানো তেনেহ'লে এই ফৰ্মুলাটোক আৰু আমি মডিফাই ৰূপ দিব পাৰোঁ এন বাই টু এ প্লাছ এল ঠিক আছে এই একে ফৰ্মুলা এ প্লাছ এল এইকেইটা আমি মনত ৰাখিব লাগে ঠিক আছে তো
সমান্তর প্রগতির যোগফলর ফর্মুলা আমি এই তিনিটা আছে তিনিটা মানে এই দুটা তো একই আসলতে তো এইটা আমি কমসে কম এই দুটা আমি মনত রাখিব লাগে sn = n/2 twice a plus n minus 1 into d আর sn = n/2 a plus an যদি n তম পদটোর মান আমি জানো তাহলে এই ফর্মুলা ব্যবহার করিম যদি অন্তিম পদটো দিয়া আছে তাহলে sn = n/2 a plus l এই তিনিটা ফর্মুলা তোমালকে মনত রাখিবা ঠিক আছে sn টো কি বুঝাইছে sn টো মাকবার কইছে এটো যোগফল বুঝাইছে n টা পদর যোগফল এতিয়া স্টুডেন্টস আমি যেখিনি কথা আমি আলোচনা করিলো সেইখিনি কথা আমি বুঝি পালুনে নাই বা সেইখিনি কথা বিলাক অকমান যদি বুঝি পাইছো কথা বিলাক আৰু ভালকে ক্লিয়ার হবলে কেটামান আমি কোয়েশ্চন লৈ লৈছো তো প্রথম কোয়েশ্চনটো আমি ইয়া দেখি আছো যদি প্রথম পদ a টু দিয়া আছে 2 আৰু সাধাৰণ অন্তৰটো দিয়া আছে 5 তেনতে ab টোৰ প্রথম তিনিটা পদ লিখা তো প্রথম তিনিটা পদ বুলি কলে তো প্রথম পদটো আমাক দিয়াই আছে a টো কিমান দিয়া আছে 2 তো দ্বিতীয় পদটো আমি কেনেকে লিখো a2 দ্বিতীয় পদটো আমি a2 বুলি লিখো নহয় জানো a এনেকে 2 টো তলত আৰু 2 এটো কি আছেলে ফৰ্মুলা মতে a + d তো a মানে কিমান দিয়া আছে 2 আৰু d মানে সাধাৰণ অন্তৰ দিয়া আছে 5 তো +5 = দ্বিতীয় পদটো আমি কিমান পালো 7 তৃতীয় পদ লিখিব লাগে a3 আমাক তিনিটা পদ লাগে তিনিটা পদ লিখিব কৈছে তো a3 a3 মানে কি আছেলে ইয়া তিনি আছে গদিকে আমাক কেইটা d লাগিব দুটা d নহয় জানো সিম্পল কথা তো a মানে কিমান দিয়া আছে 2 তো আকো প্লাস এটো 2d মানে 2 ইনটু d এ d মানে কিমান দিয়া আছে 5 d মানে সাধারণ অন্তর এটো d এটো সাধারণ অন্তরে d বুঝায় আর প্রথম পদটো a তো ইয়াতে দিয়া আছে 5 ঠিক আছে তো এটো কিমান হবো আগতে পূরণ করিম তো 2 টু 2 এ লিখিম প্লাস 5 দুগুণ 10 = 12 তো তিনিটা পদ লিখিব দিছিলে তিনিটা পদ কি কি হল এতেকে পদ তিনিটা আমার কি কি হল আমি প্রথম পদটো তো দিয়াই আছিলে 2 দ্বিতীয় পদটো আমি উলিয়াই ললো 7 আর তৃতীয় পদটো উলিয়াই ললো 4 সরি 12 নহয় জানো তেনেকে তোমার যদি পাঁচটা লিখিব কয় a4 টো উলিয়াব লাগে a4 মানে ফর্মুলাটো আছে a প্লাস সাইটা ইয়াত আছে তো ইয়াত তিনিটা d হবো পঞ্চম পদটো উলিয়াব লাগে a5 a + 4d এইকেটা ফর্মুলা ব্যবহার করে মানকেটা পাতি আমি উলিয়াব পারো হয় না নহয় তো ঠিক আছে এটো হ গল তো আমার প্রথম পদ আর সাধারণ অন্তর যদি দিয়া থাকে আমি এই ধরনের পদকেটা আমি উলিয়াব পারো তো এতিয়া কইছে আকো -5 -1 3 7 এই এপি টুর এটা তালিকা দিয়া আছে তার মানে আমাক এটো এটা তালিকা দিয়া আছে -5 -1 3 7 এই এপি টুর মানে সমান্তর প্রগতিত আছেই বলি কই দিছে এটো এপি মানে সমান্তর প্রগতি এই সমান্তর প্রগতিটোর প্রথম পদ আর সাধারণ অন্তর নির্ণয় করা তো প্রথম পদটো তো প্রথমতে জি আছে সেটোই আমার প্রথম পদ হই গলি এতে এতেকে প্রথম পদ এ টু হই গল আমার কি -5 আর সাধারণ অন্তর কি হবো দিয়া সাধারণ অন্তর যদি এপি ত আছে বলি কইছে এই তালিকাটো এপি বলি কয়ে দিছে ঘোষণা করাই আছে ইয়াতে কয়ে দিছে যে এপি ত আছে তো সাধারণ অন্তর আমি কেনেকে উলিয়াম দ্বিতীয় পদৰ পৰা প্রথম পদৰ পৰা নহয় কিন্তু মন কৰিবা যে পিছৰটোৰ পৰা হে আগৰটো মাইনাস কৰিম তো ইয়াতে আমি -1 মাইনাস কৰিম গতিকে -1 ৰ পৰা মাইনাস কৰিম কি মাইনাস কৰিম -5 মাইনাস কৰিম পিছৰটোৰ পৰা আগৰটো মাইনাস কৰিম কিমান হ'ব তো আমি প্ৰথমতে ব্ৰেকেট খুলিলো -1 -1 এটো প্লাস হৈ গ'ল প্রক্রিয়া মতে প্রসেস মতে তো এটা প্লাস এটা মাইনাস থাকিলে আমি সদায় মাইনাসে করিম পাশের পর এক গোল সারি যেহেতু ফাইভ টু ডাঙর গতি তার চিহ্নটা থাকব একো চিহ্ন নাই মানে পজিটিভ চিহ্ন তো এই দেখিছা তো এতিয়া অন্তিম দুটা পদটো আমি যদি লক্ষ্য করো এই দুটা তো পিছরটোর পর আগরটো যদি মাইনাস করো 7 -3 আমি 4 এ পালো হেতেন ঠিক আছে 3 -1 আমি কি পালো হয় 4 এ পালো হয় সাধারণ অন্তর কিন্তু সকলতে সমানে হব তো যে নহোক আমার সমান্তর প্রগতি যদি দিয়া আছে তারে আমি যদি প্রথম পদটো লিখিব লাগে যেটো প্রথমত থাকিব সেইটোৱে প্রথম পদ আৰু সাধারণ অন্তর যদি নির্ণয় কৰিব লাগে পিছৰ পদটোৰ পৰা আগৰ পদটো আমি মাইনাস কৰিম ঠিক আছে পিছৰ পদটোৰ পৰা তাৰ আগৰ পদটো আমি মাইনাস কৰিলে হল 7 ৰ পৰা 3 মাইনাস কৰিলে হল 3 ৰ পৰা -1 টো মাইনাস কৰিলে হল বা -1 ৰ পৰা -5 মাইনাস কৰিলে হল যেটো আমি ইয়াত কৰিছো ঠিক আছে তো এটো হৈ গল প্রথম পদ আৰু সাধারণ অন্তর নির্ণয় কৰা প্ৰচেছটো ঠিক আছে তো এতিয়া ইয়াত আকো নেক্সট কোৱেশ্চনটো আমি গৈছো এতিয়া তলত দিয়া তালিকা দুটা কোনটো এপিত আছে নে নাই এতেকে তালিকা দিব পাৰে তালিকা দি পেলাই তোমাক সুধিব পাৰে যে এপিত আছে নে নাই সমান্তৰ প্ৰগতি হয় নে নহয় তো সববিলাক তালিকাটো সমান্তৰ প্ৰগতি নহয় নহবও পাৰে তো সমান্তৰ প্ৰগতি হবলৈ হ'লে কি হ'ব লাগিব সাধাৰণ অন্তৰবিলাক একে হ'ব লাগিব নহয় জানো সাধাৰণ অন্তৰবিলাক একে হ'ব লাগিব তো এইটো প্ৰথমটো আমি চাইছোঁ যে ইয়াত প্ৰথম পদ দিয়া আছে এ ওৱান টু দিয়া আছে 1 এ টু দিয়া আছে 3 আৰু এ A3 দিয়া আছে 9
A4 दिया आसे 27 तो प्रथम पद तो आमी A1 लिखिबो पारो बा A लिखिलेओ होबो ठीक আছে तो एति आमी इहतर की उलियाबो लागे आमी जदि एनेके दिया आसे तेन होले आमी साधारण अंतर उलियाबो लागे D2 D उलियाबोले होले की होबो लैबो इयाते आमी प्रथमते आमी साइसो एतु A2 माइनस A1 तो इयाते आमी करि दिसु A2 माइनस A1 किमान होबो 3 पर 1 गले 3 माइनस 1 इक्वल टू 2 तो आको पिसर टू पर आगर तो माइनस करबो लागे A3 माइनस A2 A3 माइनस A2 तो A3 আছে 9 9 माइनस 3 इक्वल किमान আছে 6 होबो तो आको पिसर टू पर आगर तो माइनस करबो लागे A4 ओर पर A3 आगर टू पर पिसर न होय दे पिसर टू पर आगर तो माइनस करिम 3 पर 1 माइनस करिम 9 ओर पर 3 माइनस करिम 27 ओर पर 9 माइनस करिम तो तने को तो A4 तो আছে 27 आरो तार आगर पद तो আছিলে 9 27 बुली कोइसो 24 लिखिसो तो एतु 18 होबो तो देखा पाइसो हकलो बिला कमर डिफरेंस बिला जितु साधारण अंतर एतु एके न होय या देखिसो देखिसने याते प्रथम तो আছে 2 तासे 6 पालो तासे 18 पालो न होय जानु 3 पा 1 गले 2 होय 9 पा 3 गले 6 होय 27 पा 9 गले 18 होय हकलो बिला एके न होय ओदिके जेहेतु यात A2 माइनस A1 नॉट इक्वल टू A3 माइनस A2 not equal to a4 minus a3 গতিকে আমি সমান না পালো এতেকে apit নাই আমাক যেটো তালিকা দিছিলে ওপৰত হে তালিকাটো apit নাই বুজি পাইলা বুজি পাইছ নে তাৰছত এতিয়া নিশ্চয় বুজি পাইছা এতিয়া ইয়াতে এতিয়া আমি কৰিম 2a minus a মানে দ্বিতীয় পদৰ পৰা আমি দ্বিতীয় পদটো 2a দিয়া আছে ডাইৰেক্ট কৰি আছো আৰু ইয়াতে প্ৰথম পদ a দ্বিতীয় পদ 2a দিয়া আছে তৃতীয় পদ 3 আছে চতুৰ্থ পদ 4a দিয়া আছে তো পিছৰটোৰ পৰা আগৰটো মাইনাস কৰিলে কিমান হয় ইয়াতে 2a minus a दुटा a पर एटा a गले एटा a থাকিব তাৰছত তৃতীয় পদৰ পৰা দ্বিতীয়টো মাইনাস কৰিম 3a minus 2a তো তিনিটা পদৰ পৰা সৰি তিনিটা a ৰ পৰা দুটা a মাইনাস কৰিলে এটা a থাকিব তাৰছত 4a minus 3a তো ইয়াতো a তো গুটে কেটা আমি কি দেখিলো d ইয়াতে কি আছে a আছে নহয় জানো সাধাৰণ অন্তৰ গুটে বিলাকতে একে উলাইছে পিছৰটো পৰা আগৰটো মাইনাস কৰিছো পিছৰটো পৰা আগৰটো মাইনাস কৰিছো ইয়াতো পিছৰটো পৰা আগৰটো মাইনাস কৰিছো সকলোতে আমি একে পালো a তো যদি এনেকুৱা ডি বা সাধারণ অন্তৰটো যদি একে হয় তেনহলে এটুক কব সমান্তৰ প্ৰগতিত আছে এতেকে আমি লিখিম এটো এপিত আছে ঠিক আছে বুজি পাইছা নিশ্চয় তো এপিত আছে নে নাই আমি এনেকে এনেকৈ আমি কৰি কৰি সাব লাগিব ঠিক আছে এতিয়া আমি অন্য এটা কোৱেশ্চন লৈছো ইয়াত কোৱেশ্চনটো দেখা পাই আছে এটা এপিৰ প্ৰথম পদ এ এটো দিয়া আছে 7 সাধারণ অন্তৰ ডি যদি 3 হয় পদৰ সংখ্যা যদি n 8 হয় তেন্তে nতম পদ an2 উলিয়াব লাগে ঠিক আছে তো আমি জানো যে আমি জানো গলি লিখিলে হল মই যেহেতু লিখিছো যেহেতু an equal to a plus n minus 1 into b nতম পদৰ আমাৰ ফৰ্মুলাটো এটো আছিল নহয় জানো ইয়াত আমি দেখা পাও যে নজনা বস্তু কি কি আছে an a n আৰু d সংখ্যাটো তো আমি জানো 1 মানে 1 তো নজনা বস্তু কি আছে ইয়াতে an এটা হল দুটা হল ইয়াতে তিনিটা হল এটো চাৰিটা তো চাৰিটাৰ ভিতৰত যদি যিকোনো এটা সৰি যিকোনো তিনিটা যদি দিয়া থাকে তেনহলে এটাৰ মানটো আমি সহজতে উলিয়াব পাৰো ইয়াত আমাক তিনিটাৰ মান দিয়া আছে নে নাই a এন মান দিয়া আছে d ৰ মান দিয়া আছে n ৰ মান দিয়া আছে তিনিটাৰ মান দিয়াই আছে তেনহলে চতুৰ্থটো যেটো বাকি থাকিব হেতু সহজতে আমি মান উলিয়াব পাৰো মানকেটা আমি পাতি লম আমি যাৰ যাৰ মান দিয়া আছে a ৰ মান দিয়া আছে 7 an ৰ মান দিয়া থাকিব পাৰে কেতিয়াবা তো an ৰ ফালে an ৰ মান পাতিম আমি ঠিক আছে তো মানে সমান চিহ্নৰ ইউটিউব সাইডে তো আকো n ৰ মান কিমান দিয়া আছে 8 আছে আকো মাইনাস 1 মানে তো মাইনাস 1 হ'ব d ৰ মান কিমান দিয়া আছে 3 আছে তো ইনটু 3 ব্ৰেকেট মানে পূৰণ तो 7 प्लस 8 माइनस 1 माने 7 एटु ब्रैकेट उठाई दिलु एटु पूरन सिंदी किनी तो 7 प्लस 7 3 जा 21 इक्वल टू एटु किमान होइगल 28 तो एतेके an टू आमी पाई गलो 28 तो ए ढोने जिकोनो 3 टार मान जदि दिया थके चतुर्थटुर मान उलियाबो पारिम की 3 की 4 टा बुली कयसु an a n আর d এই সারিটা বস্তু নজনা বস্তু থাকিব এই সারিটার ভিতর যিকোনো তিনিটার মান যদি দিয়া থাকে চতুর্থটো আমি এই ফর্মুলা ব্যবহার করি আমি উলিয়াব পারিব লাগিব ঠিক আছে এতিয়া কইছে ইয়াতে দিয়া আছে 2 আছে এটা খালি বাকস দিয়া আছে আর 26 এই এপি টুর খালি ঠাই পুরা মই শর্টকাটত লিখিলো আর প্রশ্নটো এটা এপি টুর এই খালি বাকসটো কি হবো এপি বলি কইছে দেই কিন্তু এটা সমান্তর প্রগতি আছে এই তালিকাটো जो তিনিটা পদ আছে এটা দুটা তিনিটা ইয়াতে খালি থকা পদটো আমি উলিয়াব লাগে খালি থকা পদটো কি পদটো এটো 1 নম্বৰ 2 নম্বৰ এটো 3 নম্বৰ গতিকে 2 নম্বৰ পদটো খালি আছে এটো আমি উলিয়াব লাগে
তো আমি একেবারে সহজ প্রথম পদটো দিয়া আছে 2 আর দ্বিতীয় পদ দিয়া আছে a3 টো দিয়া আছে 26 তৃতীয় পদ মানে আমি কি জানো এটো তো প্রথম পদটো এটো ধরি ললে এটা এক নম্বর দিলো আকো তৃতীয় পদ a3 দিয়া আছে 26 a2 টো লিয়াব লাগে দ্বিতীয় পদটো তো a3 মানে আমি জানো a+2d ফর্মুলাটো ফর্মুলা মতে আমি জানিছিল a3 মানে কি আছেলে a+2d আছেলে নহয় জানো তো ইফালে a+2d টো 26 হল এর মানটো আমি ইয়ার পর পাতি দিও কিমান আছে এর মান এর মান আমার 2 দিয়া আছেলে গতিকে 2 পাতি দিম এটো 2d ইকুয়াল টু 26 তো এইখিনি আর এফালে 2d আমি রাখিলো এফালে 2 টু আমি সাইড চেঞ্জ করে দিলো 2d টু আমি লিখিলো মানে এই 2 টু আমি সাইড চেঞ্জ করে লিখিম 26 মাইনাস 2 তো এফালে d হল আর এই 2 টু যেহেতু পূরণ হৈ আছে ই হরত যাব 24 26 মাইনাস 2 এটো 24 হবো এটো কাটিলে আমি 12 পামে দেখে d হৈ গল 12 d টো হৈ গল 12 এতিয়া আমি উলিয়াব লাগে কি আমি উলিয়াব লাগে দ্বিতীয় পদটো দ্বিতীয় পদটোৰ ফৰ্মুলাটো কি আছিল a2 a2 টো আমি না জানো a2 উলিয়াব লাগে a2 মানে আমাৰ a+d আছিল ফৰ্মুলাটো নহয় জানো a+d তো a+d যদি হয় ইয়াতে 2 থাকিলে এটা d 3 থাকিলে দুটা d এই ফৰ্মুলা বিলাক দেখিছানে তো a10 টো কি হ'ব a10 টো কিমান হ'ব a+9d গতিকে একদম সহজ এবিলাক মনত ৰাখিবলৈ অকণ কেৱল মনে মনে থাকি 1 মিনিট এটোখিনি ভাবিলে গোটেইখিনি মনত থাকি যাব তো a+2d আমি জেন আমি সেকেন্ড পদটো উলিয়াই আছিল a+2d a আমাৰ কিমান আছিল আমাক দিয়া আছিল 2 আৰু d কিমান উলাল আমাৰ 12 উলাল তো এ সেকেন্ড পদটো আমাৰ কিমান হ'ব তেনা হলে এটো 14 পালো তো খালি ঠাইত আমি কি পাম ইয়াতে 14 ঠিক আছে বুজি পাইছা তো এটোই হৈ গ'ল আমাৰ কৰাৰ নিয়মটো এতিয়া এটা প্ৰশ্ন ললো যদি এটা ap ৰ a মানে প্ৰথম পদটো 5d মানে সাধাৰণ অন্তৰটো যদি 3 হয় আৰু পদৰ সংখ্যা n মানে যদি 7 হয় তেনা হলে sn অর্থাৎ nতম পদৰ এই সাতটা পদৰ যোগফলটো উলিওয়া sn2 তো আমি যেহেতু জানো আমি sn n/2 twice a + n -1 d তো আমি যার যার মান আছে আমি পাতি দিম n ৰ মান n টো আমাক দিয়া আছিল 7 7 পাতি দিলো 7/2 হৈ গ'ল 2 into a a মানে কিমান দিয়া আছে 5 দিয়া আছে প্লাস n মানে আমাক 7 দিয়া আছিল -1 into d মানে কিমান দিয়া আছে 3 তো গুটে এটা মান বিলাক আমি প্রপারলি পাতি দিলো ঠিক আছে এতিয়া আমি হিসাব করে দিম ফটাফট এটো 7/2 এ থাকিলে এটো 5 দুগুণ 10 হল ব্র্যাকেটৰ কাম আগত 6 7-1 6 হবো তো 6 into 3 18 হবো বা 6 into 3 লিখি দিলো এবাৰৰ কাৰণে তো এটো 7/2 হল এটো 10 প্লাস 3 6 যে 18 আগতে আমি ব্র্যাকেটৰ কামটো হেক কৰি লব লাগিব তাৰ পিছতে আমি বাহিৰৰ টোল পূৰণ কৰিম তো 7/2 এটো ব্র্যাকেটৰ কাম হেক হ'ব ইনটু এটো 10 প্লাস 18 কিমান হ'ব 28 এটো 2 ৰে কাটিম 2 গুণ 2 2 4 গুণ 8 14 হ'ব 7 14 গুণ 98 নহয় জানো 98 আমি 7 গুণ 28 আৰু 8 গুণ 7 গুণ 7 2 9 98 এটো এতেকে এক্সেন্ট টো আমাৰ এনেকে উলাল তো এনেকে আমি মানকেটা দিয়া থাকিব হয়তো ওয়ার্ড প্রবলেম বাক্যত দিয়া থাকিব শব্দৰে দিয়া থাকিব আমি তারপর আমি এই ধৰণে আমি উলিয়াই লব লাগিব আৰু আমি এই ফৰ্মুলাবিলাক ব্যৱহাৰ কৰি এটো যোগফলৰ ফৰ্মুলা এছএন তো যোগফলৰ ফৰ্মুলা ব্যৱহাৰ কৰি যোগফলকেইটা উলিয়াম বা ইয়াতো আমাৰ নজনা বস্তু কি কি আছে এই ফৰ্মুলাটো এছএন আছে এন আছে আৰু এ আছে ইফালে এনটোতো লিখিলে আৰু ডি আছে ইয়াতো চাৰিটা আছে 1 2 3 4 এ মানে সাধাৰণ কি এ মানে প্ৰথম পদ ডি মানে সাধাৰণ অন্তৰ এন মানে হল পদৰ সংখ্যা এছএন মানে হল এই এনটা পদৰ যোগফল নহয় জানো গতিকে এই সাইটার ভিতৰত যদি যিকোনো এটা কি কয় যিকোনো তিনিটার মান যদি দিয়া থাকে এই তিনিটার মান দিয়া থাকিলে ডি উলিয়াব পাৰো এই তিনিটার মান দিয়া থাকিলে এছএন উলিয়াব পাৰো বুজি পাইছানে তাৰপিছত এছএন আৰু এ ডি একেটার মান দিয়া থাকিলে এন উলিয়াব পাৰি গতিকে আমাৰ এই ফৰ্মুলাত যদি চাৰিটা নজনা বস্তু আছে নজনা কেটাৰ ভিতৰত আমাৰ তিনিটা যদি দিয়া থাকে চতুৰ্থটো আমি সহজে উলিয়াব পাৰো ইয়াৰ ফৰ্মুলাটো আৰু এটা ফৰ্মুলা আছে এছএন ইকুৱেল টু এন বাই টু সৰি এ প্লাস এ এন এই ফৰ্মুলা দিও আমি কৰিব পাৰোঁ যদি এই এনৰ মান যদি আমাক দিয়া থাকে এই ফৰ্মুলাটোৰ কথা কৈছোঁ এছ এন ইকুৱেল টু এন বাই টু এ প্লাছ এ এন যদি আমাক ইয়াত এ এনৰ মান দিয়া থাকিলে হয় তেনেহ'লে আমি এই ফৰ্মুলা ব্যৱহাৰ কৰিলোঁ হয় গতিকে ইয়াত এ এনৰ মানটো নাই দিয়া গতিকে আমি এই ফৰ্মুলা ব্যৱহাৰ কৰিছোঁ গতিকে এই দুটা ফৰ্মুলা এছ এনৰ ফৰ্মুলা আৰু এটা আমি এই ফৰ্মুলাটোক আৰু এক ধৰণে লিখা যায় অকণমান আগতে কৈছিলোঁ এইটো অন্তিমবাৰ কৈ আছোঁ ভিডিঅ'টো মই এতিয়া শেষ কৰিম আৰু এ প্লাছ এল তো যদি এনতম পদটোৱে যদি অন্তিম পদ হয় এনতম পদ এন নম্বৰত থকা পদটোৱে যদি অন্তিম পদ হয় তাক আমি এলেৰে সূচিত কৰোঁ গতিকে এনেকৈও আমি এই ফৰ্মুলাটোক লিখিব পাৰোঁ ঠিক আছে তো আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ তো আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক চেপ্টাৰ 5টো বুজাত যথেষ্ট সহায় কৰিছে তো তোমালোকে যদি মন দি চাইছা নিশ্চয় সহায় হৈছে বুলি মই আশা কৰোঁ থেংক ইউ ফৰ ৱাচিং